নমস্কাৰ, টাইম এইটলৈ মই অংকিতাই আপোনালোক সকলোকে এই মুহূৰ্তত স্বাগতম জনাইছো। আৰু যি সময়ত নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ সমগ্ৰ ৰাজ্য উত্তাল হৈ আছে, বিভিন্ন দল সংগঠনৰ লগতে বিভিন্নজনে প্ৰতিবাদ সাব্যস্ত কৰি আছে, আৰু সেই সময়তে একাংশ লোকে অসমীয়া ভাষাক অৱমাননা কৰা পৰিলক্ষিত হৈছে, এলাগী কৰিছে অসমীয়া ভাষাক, আৰু তাৰ পৰিৱৰ্তে বাংলা ভাষাৰ প্ৰচলনৰ আপ্ৰাণ চেষ্টা চলাইছে একাংশ। আমি জনাইছো আপোনালোকক এই মুহূৰ্তত ডাঙৰ খবৰ, অসমতে এতিয়া অসমীয়া ভাষা নচলা হৈছে আৰু অসমীয়া ভাষাক এলাগী কৰিছে একাংশ লোকে। আমি জনাইছো আপোনালোকক যি সময়ত ৰাজ্য উত্তাল হৈ আছে সেই সময়তে মাতৃভাষাক এলাগী কৰা হৈছে আৰু বাংলাক উচ্চ স্থান দিয়া হৈছে। জাঙুৰ খাইছে এতিয়া একাংশ লোক, বন্ধন বেংকে সেই কাম কৰিছে, বন্ধন বেংকে এলাগী কৰিছে এতিয়া অসমীয়া ভাষা। বেংকৰ সকলো কাম কাজ বাংলা ভাষাত হৈছে। গোলাঘাটৰ বেঙেনা খোৱা শাখাত এই ঘটনা সংঘটিত হৈছে। বাংলা ভাষা তেওঁলোকে আঁতৰাই দিছে, বাংলা ভাষা তেওঁলোকে দিছে আৰু অসমীয়া ব্যৱহাৰৰ তেওঁলোকে ব্যৱহাৰ কমাই দিছে, যাৰ পৰিপ্ৰেক্ষিতত একাংশ লোকে এতিয়া জাঙুৰ খোৱা পৰিলক্ষিত হৈছে। তেওঁলোকে দাবী কৰিছে যে বাংলা ভাষা অতি শীঘ্ৰে আঁতৰাব লাগে আৰু তাৰ বিপৰীতে অসমীয়াৰ ব্যৱহাৰ কৰিবলৈ তেওঁলোকে দাবী কৰা পৰিলক্ষিত হৈছে। আমি জনাইছোঁ এটা বন্ধন বেংক গোলাঘাটৰ, সেই বেংকটোত আপোনালোকে সেই প্ৰত্যক্ষ কৰক, ভিতৰৰ কিছু দৃশ্যাংশ দেখুৱাইছোঁ। তাত যিসমূহ নটিচ বৰ্ড আছে বা কাউণ্টাৰসমূহত যিসমূহ নটিচ আঁৰি থোৱা হৈছে বা লগাই থোৱা হৈছে, সেই নটিচসমূহ সকলোবোৰ বাংলা ভাষাত লিখা হৈছে। আৰু সেই দৃশ্য প্ৰত্যক্ষ কৰাৰ পাছত একাংশ গ্ৰাহক, যিসকল লোকে বেংকটোত তেওঁলোকে নিজৰ কাম কাজৰ বাবে আহিছিল, সেই নটিচসমূহ তেওঁলোকে প্ৰত্যক্ষ কৰাৰ পাছত জাঙুৰ খাই উঠিছিল এইসকল লোক, আৰু তেওঁলোকে সেই নটিচসমূহ আঁতৰাই দিছে। তেওঁলোক ক্ষিভূত হোৱাটো স্বাভাৱিক, কাৰণ যি সময়ত অসমীয়া জাতিক লৈ, অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ এখন যুঁজ চলি আছে সমগ্ৰ ৰাজ্যত, আৰু সেই সময়তে বাংলা ভাষাৰ প্ৰচলন কৰিছে বন্ধন বেংকে। এইটো হৈছে গোলাঘাটৰ বন্ধন বেংকৰ এটা শাখা, আৰু সেই বেংকটোৰ ভিতৰত যিসমূহ কাউণ্টাৰ আছে বা যিসমূহ নটিচ লগাই থোৱা হৈছে বোৰ্ডত, সেই সকলোবোৰতে বাংলা ভাষাৰ প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে, যাৰ ফলত একাংশ গ্ৰাহকে সেই সকলোবোৰ ফালি দিছে, আঁতৰাই দিছে, আৰু তেওঁলোকে দাবী কৰিছে অতি শীঘ্ৰে বাংলা ভাষাৰ পৰিৱৰ্তে তাত অসমীয়া ভাষাত নটিচ বোৰ্ড লগাব লাগিব। স্যার এ এম আই আপনি বল পাঙ্গা স্যার আপনার স্যার স্যার क्या भाषा इसमें लगा रहता है सर? इसे बांग्ला लगाया था जो अभी हटाया गया। हटा दिया? हाँ, क्यों हटाया? आप लोगों ने इंस्ट्रक्शन दिया है जो लोकल का ऑर्गेनाइजेशन, इसलिए हटाया। किसने असम क्यों नहीं है? असम में ऑलरेडी है, असम में नहीं, ऐसे नहीं, असम में यहाँ पे देखिए आप एक ही जगह बोल रहे हैं, वहाँ पर तो नहीं है। आप यहाँ पर देखिए, असम में है कि नहीं? नहीं, यहाँ पर तो नहीं है। जहाँ केस काउंटर है, जहाँ लगाना चाहिए वहाँ पर नहीं है। आधा घंटा पहले जो आया था इंस्ट्रक्शन, हम लोगों ने बात किया ऑलरेडी, ठीक है। अब दो घंटा दो अब दो अढ़ाई घंटा पहले आया था, आने के बाद हम लोगों ने जो बात किया उसी कॉन्सर्न टीम से, वो बोले मेल पे फॉरवर्ड कर देगा एंड लगा दूंगा। उतना ये कौन सा बैंक है? बंधन बैंक। आप क्या नाम से डायरेक्टर हैं सर? हो गया ना, कौन सा डायरेक्टर हैं? जो बंगाली लिखा है অসমীয়া থাকিব লাগে, অসমত আছো যেহেতু কথাটো এইটো। আমাৰ সমগ্ৰ অসমৰ ৰাইজে আজি কেবৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ আছে, সেইটো সময়তে কোনো এনেকুৱা ব্যক্তিগত প্ৰতিষ্ঠানে বাংলা ভাষা তেওঁলোকে নটিচ মাৰি এটা চক্ৰান্ত কৰিছে। তেওঁলোকে বলপূৰ্বকভাৱে আমাৰ অসমত আমাৰ অসমীয়াক অপমান কৰি তেওঁলোকে বাংলা ভাষাৰ ফলক মাৰি তেওঁলোকে বাংলা ভাষা আমাৰ ওপৰত চাপি দিব বিচাৰিছে। তেনেকৈ আমাৰ অসমত তেওঁলোকে বাংলা ভাষাৰ এই ফলক মাৰিবলৈ তেওঁলোকে সাহস কৰিছে। আহিছিলোঁ এটা পইচা এটা ডিপ'জিট কৰিবৰ কাৰণে, তাৰপৰা আহি পেলাই আমি সেইখন প্ৰস্তাৱকেইখন দেখিলোঁ, তাতে অকল বেংগলী আছে, ঠিক আছে, তাতে অসমীয়া। আৰু সেই ভাষ্য আমি আপোনালোকক ইতিমধ্যে শুনাইছোঁ, যিসকল গ্ৰাহক তেওঁলোক ক্ষিভিত হৈছে আৰু তেওঁলোকে দাবী কৰিছে বেংক কৰ্তৃপক্ষক যে অতি শীঘ্ৰে সেই সকলোবোৰ পোষ্টাৰ আঁতৰাই দিব লাগিব, আৰু তাৰ লগতে তেওঁলোকৰ দাবীৰ পাছত সেই বেংকত লগাই থোৱা সেই পোষ্টাৰসমূহ আঁতৰাই দিছে বেংকৰ এজন কৰ্মচাৰী, আৰু তেখেতকো উভতি ধৰিছে। বেংকত কৰ্মৰত যিসকল লোক আছিল সেই লোকসকলকো উভতি ধৰিছে এইসকল গ্ৰাহকে, আৰু অতি শীঘ্ৰে তাত অসমীয়া ভাষাৰ প্ৰচলন হ'বই লাগিব বুলি তেওঁলোকে বেংক কৰ্তৃপক্ষক দাবী জনোৱা পৰিলক্ষিত হৈছে। তেখেতক সুধিবা কিয় আপোনাৰ
এখন আগত আছে নিকা যাবে যাবে আসামিস কোন চাহে কাহাঁ পে নিকা যাবে আসামিস কাহাঁ পে ইয়ে ইয়াঁ পে ব্যাংক অফ ইন্ডিয়া নিকা যাবে যাবে আসামিস কোন চাহে কাহাঁ পে নিকা যাবে আসামিস কাহাঁ পে ইয়ে ইয়াঁ পে